নমস্কার স্বাগতম জানাইছো আপুনি চাই আছে দ্রুত সংবাদ লোকসভা নির্বাচনক লৈ অসমৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰথমখন বিশাল জনসভা খানাপাৰাৰ পৰা নিৰ্বাচনী ৰণডংকা যেন বজালে প্ৰধানমন্ত্ৰীয়ে জনসভাত অংশগ্ৰহণ হাজাৰ হাজাৰ বিজেপি নেতাক খোলা জীপত উঠি জনসভালৈ আহিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰীয়ে গ্ৰহণ কৰিলে ৰাইজৰ অভিবাদন একেখন জীপতে দেখা গ'ল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ৰাজ্যিক বিজেপিৰ সভাপতি প্ৰধানমন্ত্ৰীৰ আগমনক লৈ খানাপাৰাত উত্তা উখল মাখল পৰিৱেশ প্ৰধানমন্ত্ৰীক ওচৰৰ পৰা চাবলৈ ওলাই আহিল আবাল বৃদ্ধ বনিতা সকলো গীতৰ তালে তালে নাচি আনন্দিত হৈ পৰিছে বিজেপিৰ নেতা কৰ্মীৰ লগতে সাধাৰণ জনতা জয় শ্ৰীৰাম ধ্বনি দি আনন্দ ললে জনতাই মা কামাখ্যা ভূমিলৈ আহি নিজকে সৌভাগ্যৱান বুলিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে কামাখ্যা কৰিডৰ উত্তৰ পূবৰ পৰ্যটন কৰিডৰ হ'ব বুলি প্ৰধানমন্ত্ৰীৰ মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দক্ষতাকো প্ৰশংসা প্ৰধানমন্ত্ৰী কামাখ্যাৰ দিব্যলোক পৰিযোজনা প্ৰকল্পৰ শিলান্যাস কৰি প্ৰধানমন্ত্ৰীয়ে দিলে ভাষণ কামাখ্যা কেৱল এক দৰ্শনস্থলী নহয় ই হাজাৰ বছৰীয়া আমাৰ সভ্যতাৰ অমৃত সাক্ষ্য বহু দুৰ্যোগ প্ৰত্যাহ্বানক প্ৰতিহত কৰি থিয় হৈ থকাৰ সাক্ষ্য পূৰ্বৰ চৰকাৰসমূহক সমালোচনা কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে আমাৰ বহু পুৰণি ঐতিহ্যক ধ্বংসাৱশেষে আছেগৈ ঐতিহ্যৰ পূৰ্বৰ চৰকাৰে এইবোৰৰ পুনৰুদ্ধাৰৰ চিন্তাই নকৰিলে নিজৰ ঐতিহ্যক লৈ লজ্জিত হোৱাৰ প্ৰৱণতা গঢ়ি তুলিছে যোৱা 10 বছৰৰ চিকিৎসা মহাবিদ্যালয়ৰ সংখ্যা দুগুণ হৈছে অসমত আগে 6খন মেডিকেল কলেজ আছিল বিজেপি অহাৰ পিছত আজি 12খন মেডিকেল কলেজ হ'ল বুলি প্ৰধানমন্ত্ৰীৰ মন্তব্য উত্তৰ পূবৰ কৰ্কট ৰোগৰ চিকিৎসাৰ কেন্দ্ৰ অসম বুলি ক'লে প্ৰধানমন্ত্ৰী বাৰীণত অযোধ্যা 24 লাখৰো অধিক ভক্তই দৰ্শন কৰিছে ৰাম মন্দিৰ আৰু কামাখ্যা দিব্য লোক প্ৰকল্প হ'লে ইয়াতো তেনে দৃশ্য দেখা যাব এইবাৰ বাজেটতো আমি পৰ্যটনত গুৰুত্ব দিছোঁ বুলি ক'লে প্ৰধানমন্ত্ৰীয়ে উত্তৰ পূবৰ বিকাশত বিজেপি চৰকাৰে বিশেষ গুৰুত্ব দিছে 10 বছৰত উত্তৰ পূবৰ অভিলেখ সংখ্যক পৰ্যটক আহিছে প্ৰধানমন্ত্ৰীৰ ভাষণত লাখপতি বাইদেউৰ প্ৰসংগ উল্লেখ হ'ল দেশত বৰ্তমান 1 কোটি লাখপতি বাইদেউ আছে 3 কোটি মহিলা লাখপতি বাইদেউ কৰাৰ লক্ষ্য লোৱা হৈছে অংগনবাড়ী আশাকৰ্মীকো আয়ুষ্মান কাৰ্ড দিম বিদ্যুৎ বিল শূন্য কৰিবলৈ আমি লক্ষ্য লৈছোঁ বুলি ক'লে প্ৰধানমন্ত্ৰীয়ে অসমৰ যুৱকীয়ে সপোন দেখিছে পূব এছিয়াৰ দৰে উন্নতিৰ অসমৰ যুৱকৰ সপোন মোৰ সপোন বুলি ক'লে প্ৰধানমন্ত্ৰীয়ে মই প্ৰতিশ্ৰুতি দিছোঁ অসমৰ যুৱকৰ সপোন পূৰণ কৰিম মোৰ এটাই লক্ষ্য ভাৰতীয় সুখ আৰু সমৃদ্ধিৰ জীৱন মোৰ লক্ষ্য ভাৰতৰ সৰ্ববৃহৎ অৰ্থনৈতিক শক্তি কৰাৰ বুলি মন্তব্য প্ৰধানমন্ত্ৰীয়ে খানাপাৰাৰ পৰা প্ৰধানমন্ত্ৰীয়ে আৰম্ভণি কৰিলে মুঠ 11,600 কোটি টকীয়া প্ৰকল্পৰ প্ৰধানমন্ত্ৰীয়ে স্থাপন কৰিলে কেইবাটাও প্ৰকল্পৰ আধাৰশিলা মুকলি হ'ল বিশ্বনাথ চাৰিআলিৰ পৰা গহপুৰ সংযোগী আৰু দলবাৰীৰ পৰা জামুগুৰি সংযোগী চাৰিআলিযুক্ত পথ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে স্থাপন কৰিলে মা কামাখ্যা দিগলৈ পৰিযোজনা প্ৰকল্পৰ আধাৰশিলা প্ৰকল্প নিৰ্মাণ কৰা যি ধাৰ্য ব্যয় সেয়া হৈছে 498 কোটি টকা প্ৰধানমন্ত্ৰীয়ে স্থাপন কৰিলে লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ সংযোগী পথৰ বহলীকৰণ প্ৰকল্পৰ আধাৰশিলা 358 কোটি টকা ব্যয়ৰ সাপেক্ষে নিৰ্মাণ হ'ব এই প্ৰকল্প অসমমালা 2.0 আঁচনিৰ অধীনত 38খন দলং নিৰ্মাণৰ লগতে 43টা পথৰ উন্নীতকৰণৰ কাম কাজৰো শুভাৰম্ভণি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আৰু ইয়াৰ বাবে ব্যয় ধাৰ্য কৰা হৈছে 3,400 কোটি টকা নেহৰু ষ্টেডিয়ামক ফিফা মানৰ ফুটবল ষ্টেডিয়ামলৈ উন্নীতকৰণৰ আধাৰশিলাও স্থাপন কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে 831 কোটি টকা ব্যয়ৰ সাপেক্ষে ৰূপায়ণ কৰা হ'ব এই প্ৰকল্প প্ৰধানমন্ত্ৰীয়ে স্থাপন কৰিলে চন্দ্ৰপুৰ ষ্টেডিয়াম আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয় আৰু হাস্পতাল আন্তঃগাঁথনি প্ৰকল্পৰ আধাৰশিলা চন্দ্ৰপুৰ ষ্টেডিয়ামৰ বাবে 300 কোটি টকা আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ আন্তঃগাঁথনি উন্নয়নৰ প্ৰকল্পৰ বাবে 2,350 কোটি টকা ব্যয় ধাৰ্য প্ৰধানমন্ত্ৰীয়ে স্থাপন কৰিলে কৰিমগঞ্জ চিকিৎসা মহাবিদ্যালয় আৰু ইউনিটি মলৰ 1টা মলৰো আধাৰশিলা কৰিমগঞ্জ চিকিৎসা মহাবিদ্যালয়ে 578 কোটি টকা ব্যয় ধাৰ্য কৰাৰ লগতে 297 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হ'ব 1টা মল অসমত এদিনতে 11,600 কোটি টকাৰ প্ৰকল্পৰ কাম হ'ব আৰু এই কথা কেতিয়াও ভাবিব পৰা নাছিলোঁ বুলি খানাপাৰাৰ জনসভাত ভাষণ প্ৰসংগত উল্লেখ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মোদীৰ অসম প্ৰেমৰ বাবে আজি উন্নয়নৰ শিখৰত অসম বুলি মন্তব্য মুখ্যমন্ত্ৰী প্ৰধানমন্ত্ৰীৰ ভ্ৰমণক লৈ মহানগৰীৰ পথ নিৰ্দেশনা জাৰি কৰা হ'ল 17 আৰু 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত যান বাহন চলাচলত কিছু বাধ্যবাধকতা ঘাইপথ দুটাত মালবাহী বাহনৰ চলাচলত নিষেধাজ্ঞা দিয়া হৈছে দেওবাৰে পুৱা 4 বজাৰ পৰা সন্ধিয়া 6 বজালৈকে নিৰ্দেশনা কেইবাটাও পথত বাণিজ্যিক বাহনৰ চলাচলত নিষেধাজ্ঞা দিয়া হ'ল জি এছ ৰোড পাঞ্জাবাৰী ৰোড বিবৰুৱা ৰোড জি এন বি ৰোড এ টি ৰোড ডি জি ৰোড তাত থাকি নিষেধাজ্ঞা দিনৰ 2 বজাৰ পৰা নিশা 6 বজালৈকে বিশেষকৈ বাণিজ্যিক বাহনৰ চলাচলত নিষেধাজ্ঞা দিয়া হৈছে কেইবাটাও পথত বাণিজ্যিক বাহন চলাচলত নিষেধাজ্ঞা জি এছ ৰোড পাঞ্জাবাৰী ৰোড ছয়মাইল নাৰেঙ্গী ৰোড ত্ৰিপুৰা ৰোড বেলতলা বজাৰ ৰোড বেলতলা খ্ৰীষ্ট ৰোডত নিষেধাজ্ঞা দেওবাৰে পুৱা 5 বজাৰ পৰা সন্ধিয়া 7 বজালৈ নিষেধাজ্ঞা শোণিতপুৰবাসীৰ বাবে ঐতিহাসিক দিন এটা দেশবাসীলৈ উৎসৰ্গিত তেজপুৰ দোলাবাৰীৰ পৰা জামুগুৰিলৈ নিৰ্মাণ কৰা নতুন চাৰিআলিযুক্ত পথ প্ৰধানমন্ত্ৰীয়ে মুকলি কৰিলে বিশ্বনাথৰ পৰা গহপুৰলৈ নিৰ্মাণ কৰা চাৰিআলিযুক্ত পথ সোমবাৰে সেই তেজপুৰ থানালৈ অনা হ'ব প্ৰবঞ্চক মানক চলিহা কোকৰাঝাৰ সদৰ থানাত মানক চলিহাক মাৰখন জেৰা তদন্তকাৰী বিষয়া শনিবাৰে পশ্চিমবংগৰ এখন হোটেলৰ পৰা গ্ৰেপ্তাৰ প্ৰবঞ্চক মানক চলিহা কাইলৈ পৰা
কাইলৈ পৰা অসম বিধানসভাৰ বাজেট অধিবেশন বাজেট অধিবেশনৰ পূৰ্বে সৰ্বদলীয় বৈঠক বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৰমৰিয়ে আহ্বান কৰিলে বৈঠক বাজেট অধিবেশনৰ আগদিনা কংগ্ৰেছৰ বৈঠক বিয়লি কংগ্ৰেছৰ বিধায়িনী দলৰ বৈঠকৰ আয়োজন বিধায়িনী কক্ষত অনুষ্ঠিত হ'ব বৈঠক ভিন্ন ইস্যুক লৈ বিৰোধী খলঠেকত পেলাবলৈ সাজু বিৰোধী ইণ্ডিয়া এলায়েন্সৰ বিৰুদ্ধে এইবাৰ খুব উচ্চাৰিত সমাজবাদী পাৰ্টীৰ নেতা অখিলেশ যাদৱে টি এম চিৰ নেত্ৰী মমতা বেনাৰ্জীয়ে ৰাহুল গান্ধী ন্যায় যাত্ৰাত অংশ নোলোৱাৰ পিছত এইবাৰ একে সিদ্ধান্ত অখিলেশ যাদৱৰ কংগ্ৰেছে বহু ডাঙৰ ডাঙৰ কাৰ্যসূচী লৈ সমাজবাদী পাৰ্টীক আমন্ত্ৰণ নিদিলে বুলিও বিস্ফোৰণ ঘটাইছে অখিলেশ যাদৱে এইবাৰো মতা নাই বুলিও তেওঁ কৈছে ডিচেম্বৰৰ ভিতৰতে মিত্ৰজোঁটৰ আসন বুজাবুজি হ'ব লাগিছিল বুলি মন্তব্য কৰিলে উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে আসন বুজাবুজিত গুৰুত্ব নিদিয়াটো দুৰ্ভাগ্যজনক আখ্যা দিলে অখিলেশ যাদৱে ইয়াৰ উত্তৰ প্ৰদেশত প্ৰৱেশ কৰিছে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা কিন্তু এই যাত্ৰাত অংশগ্ৰহণ নকৰে অন্যতম মিত্ৰদলৰ যি অংশ সমাজবাদী পাৰ্টীয়ে উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অখিলেশ যাদৱৰ স্থিতি এক প্ৰকাৰ অকলশৰীয়া কৰি তুলিছে যেন কংগ্ৰেছে আপৰ মন্ত্ৰী আতিশীৰ ঘৰত উপস্থিত হ'ল দিল্লী পুলিচ আতিশীৰ বিৰুদ্ধে জাৰি কৰিছে জাননী বিধায়ক কিনা বেচাক লৈ আতিশীয়ে কৰিছিল মন্তব্য বিজেপিয়ে আপৰ বিধায়ক টোপ দিয়া বুলি অভিযোগ উত্থাপন কৰিছিল আম আদমী পাৰ্টীয়ে অসম সাংস্কৃতিক মহাসংগ্ৰামৰ প্ৰতিযোগীৰ বিলয় আয়োজকে থকা খোৱাৰ ব্যৱস্থা নকৰাৰ সমস্যাত পৰিল বহু কিশোৰী যুৱতী নিশা অভাৱনীয় পৰিস্থিতিৰ সন্মুখীন মিউনিচিপিয়াৰ একাংশ প্ৰতিযোগী নিশা 12 বজালৈকে হোটেল ৰকেটাৰ সন্মুখত আলি টোপোলা লৈ বহি থাকিল কিশোৰী যুৱতীসকল হোটেলত থাকিবলৈ কোঠা নিদিলে আয়োজকে অভিভাৱক অবিহনে গুৱাহাটীলৈ আহি এই পৰিস্থিতিৰ সন্মুখীন হ'ল প্ৰতিযোগীসকল ৰাজ্যিক ভিত্তিত চৰকাৰে আয়োজন কৰা এনে প্ৰতিযোগিতাৰ সমস্যাৰ সন্মুখীন হোৱা তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে ভুক্তভোগী যুৱতীসকলে দক্ষিণ আমেৰিকাৰ চিলিত বিধ্বংসী বনজুইত 51 জন লোকৰ মৃত্যু ঘটাৰ লগতে ভাস্কৰভূত হৈছে হাজাৰৰো অধিক ঘৰ জনবসতিপূৰ্ণ এলেকালৈ জুই সম্প্ৰসাৰণ ঘটাৰ পিছতে সংগৃহীত হৈ পৰিছে অঞ্চলবাসী জুই 11শৰো অধিক ঘৰ ইতিমধ্যে ভাস্কৰভূত হৈছে নিৰাপদ স্থানলৈ ঢাপলি মেলিছে হাজাৰ হাজাৰ লোকে বনজুয়ে ক্ৰমাৎ ভয়ংকৰ ৰূপ ধাৰণ কৰা মধ্য চিলিৰ ভালপাৰাইছো অঞ্চলটোৰ 10 লাখ লোকলৈ শংকা নামি আহিছে উদ্ধাৰকাৰী আৰু অগ্নি নিৰ্বাপক বাহিনীয়ে যুদ্ধকালীন গতিত অঞ্চলবাসী উদ্ধাৰ কৰাৰ লগতে জুই নিৰ্বাপনৰ চেষ্টা কৰি আছে অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ীৰ লগতে হেলিকপ্টাৰৰ জৰিয়তে জুই নিৰ্বাপনৰ চেষ্টা কৰিছে এইখনৰ মধ্য আৰু দক্ষিণ অঞ্চলৰ 92খন বনাঞ্চলত জুই জ্বলি উঠিছে বনজুইৰ ফলত 43,000 হেক্টৰ এলেকা ক্ষতিগ্ৰস্ত হৈছে জুই জনবসতিপূৰ্ণ অঞ্চললৈ বিয়পি পৰা ভয়ংকৰ পৰিস্থিতিৰ উদ্ভৱ হৈছে ইয়েমেনৰ সন্ত্ৰাসবাদী সংগঠন হুথিৰ 37টা সামৰিক স্থানত বিধ্বংসী আক্ৰমণ মিছাইল আৰু ড্ৰোনেৰে হুথিৰ ঘাটিত প্ৰচণ্ড আক্ৰমণ ইৰাণ সমৰ্থিত হুথি সন্ত্ৰাসবাদী এলোহি সাগৰত জাহাজত ধাৰাবাহিকভাৱে আক্ৰমণ চলাই যোৱাৰ প্ৰতিক্ৰিয়া স্বৰূপে শনিবাৰে ইয়েমেনৰ কেইবা ঠাইতো আক্ৰমণ কৰিলে আমেৰিকা আৰু ব্ৰিটেইনে যোৱা 28 জানুৱাৰীৰ জৰ্ডানত 3জন আমেৰিকান সৈন্যক হত্যা কৰাৰ প্ৰতিশোধস্বৰূপে ইৰাক আৰু ছিৰিয়াত ইৰাণৰ সৈতে জড়িত সংগঠনৰ বিৰুদ্ধে আমেৰিকাই একপক্ষীয়ভাৱে আক্ৰমণ আৰম্ভ কৰিছে আক্ৰমণৰ পিছতে লোহিত সাগৰৰ মাজেৰে চলা বাণিজ্যিক যিবোৰ বাহন জাহাজৰ চলাচলৰ ক্ষেত্ৰত ভাবুকি হৈ পৰিছে ডিজনী পাণবাৰীৰ 2 নম্বৰ গড়াইমাৰীত ৰাইজৰ ৰোষত পৰিছে গৰু চোৰ চুৰি কৰা গৰুসহ ৰাইজ হাতেলোতে আটক কৰিলে গৰু চোৰক ভিত গৰু চোৰ সোণাইকলা গাঁৱৰ আবেদ আলী ইমান আলী নামৰ লোকজনৰ গোহালিৰ পৰা চুৰি কৰিছিল গৰু তেজপুৰ দুৰ্বৃত্তৰ টাৰ্গেট এতিয়া এটিএম 3 মাইলত SBIৰ ATM কাটি দুৰ্বৃত্তই লুটপাত কৰিলে ATMৰ শ্বাটাৰ কাটি লুটি নিলে গোটেই কেশ বক্স আৰু বেংক কৰ্তৃপক্ষ আৰু আৰক্ষী তদন্তৰ পিছত পোহৰলৈ আহিব দুৰ্বৃত্তৰ লুটি নিয়া ধনৰ পৰিমাণ আছিল কিমান জম্মু কাশ্মীৰৰ উধামপুৰ জিলাৰ জম্মু উধামপুৰ ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত 4জন লোকৰ মৃত্যু ঘটাৰ লগতে এগৰাকী মহিলা গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আহত মহিলাগৰাকীক চিকিৎসালয়ত ভৰ্তি ৰামলীলা বিতৰ্কক লৈ উত্তপ্ত হৈ পৰিল পুনে বিশ্ববিদ্যালয় বিজেপি যুৱ মৰ্চাৰ কৰ্মীয়ে ভাঙি লণ্ডভণ্ড কৰিলে বিশ্ববিদ্যালয়ৰ সূক্ষ্ম কলা কেন্দ্ৰ আৰু বিজেপিৰ একাংশ কৰ্মীয়ে জয় শ্ৰীৰাম শ্লোগান দি উপস্থিত হৈছিল বিশ্ববিদ্যালয়খনত দিল্লী নেটৱৰ্ক 18ৰ উদ্যোগত কেঞ্চাৰ সজাগতা সপ্তাহ দেওবাৰে বিশ্ব কেঞ্চাৰ ৰোগ প্ৰতিৰোধী দিৱস উপলক্ষে দিল্লীৰ জৱাহৰলাল নেহৰু ষ্টেডিয়ামত আয়োজন কৰা হৈছে ৱাকাথনৰ কেঞ্চাৰ প্ৰতিৰোধৰ সজাগতাৰ বাবে দেওবাৰৰ পৰা 11 ফেব্ৰুৱাৰীলৈ কেঞ্চাৰ সজাগতা সপ্তাহ পালন নেটৱৰ্ক 18 দেশৰ বিশিষ্ট কৰ্কট ৰোগ বিশেষজ্ঞ কৰ্কট ৰোগক পৰাভূত কৰি নিদৰ্শন দাঙি ধৰা লোকসকল কৰ্কট ৰোগ সজাগতাৰ সৈতে জড়িত ক্ৰীড়া আৰু ছবি জগতকে ধৰি বিভিন্ন ক্ষেত্ৰত তাৰকা এই কেঞ্চাৰ সজাগতাসমূহৰ কাৰ্যসূচী সপ্তাহৰ বিভিন্ন অনুষ্ঠানত তেওঁলোকে ভাগ লব হাৰকপুৱা যাৰ ৰাতি আকৌ বৰষুণ জুবিনৰ অনুৰাগীৰ বাবে যেন ঠাণ্ডা না বৰষুণ প্ৰচণ্ড শীতৰ মাজতে জুবিনৰ সংগীতানুষ্ঠানত আকৌ বোকা ডান্সৰ দৃশ্য দেখা গ'ল জুবিনৰ গান শুনি এজন অনুৰাগীয়ে গাৰ কাপোৰ খুলি বোকাত লুতৰি পুতৰি গ'ল দেৰগাঁৱৰ লাচিত বৰফুকনৰ ক্ষমা কৰিব দেৰগাঁৱত লাচিত বৰফুকন পুলিচ একাডেমীত ঘটিল অঘটন প্ৰশিক্ষণ নত দুটা গোটৰ মাজত হতাহতি লাগিল য'ত 6জনকৈ লোক আহত মণিপুৰৰ কুকি আৰু মেইডে প্ৰশিক্ষাৰ্থীৰ মাজত প্ৰচণ্ড হতাহতি আহতসকলক যোৰহাট মেডিকেল কলেজ চিকিৎসালয়ত ভৰ্তি বাক্সা বাথফ্ৰীত মুকলি জোৱাৰ আড্ডা বাথফ্ৰীত চলি থকা কেন্দ্ৰ বাথ পূজা মহোৎসৱৰ সোণালী জয়ন্তীৰ জোৱাৰ আড্ডাই প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে বাক্সা জিলা আয়ুক্ত আৰু আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সমীপতে অনুষ্ঠিত বাথ পূজাত মুকলি জোৱাৰ বেহাল
মানৱ ৰাষ্ট্ৰীয় উদ্যানৰ বাবে এটা ভাল খবৰ আছে ৰাষ্ট্ৰীয় উদ্যানখনৰ বৃদ্ধি হৈছে জীৱজন্তুৰ সংখ্যা হেউতিয়াকৈ চলি থকা বাঘ গণনা প্ৰক্ৰিয়াত লাভ কৰিছে কেইবাটাও ভাল খবৰ একেলগে তিনিটাকৈ বাঘ ট্ৰাপিং কেমেৰাত বাঘৰ আক্ৰমণৰ দৰে তথ্য লাভ কৰিছে ব্যাঘ্ৰ গণনা শনিবাৰৰ পৰা হাজোৰ হালুগাঁৱত হ'ব অসম ভিত্তিত একাংকিকা নাট প্ৰতিযোগিতাৰ আয়োজন লংকেশ্বৰ দাস স্মৃতি ন্যাসৰ উদ্যোগত হালুগাঁও সেৱক সংঘ আৰু পুথিভঁৰালৰ সহযোগত দুদিনীয়াকৈ অনুষ্ঠিত কৰা হৈছে এইবেলিৰ পঞ্চম বাৰ্ষিক নাট প্ৰতিযোগিতা কলিয়াপৰা দুষ্প্ৰাপ্য পক্ষী বৰঢোলাৰ নান্দনিক দৃশ্য আকৰ্ষিত কৰিছে বাটৰুৱা শিমলু ফুলাৰ বতৰত ওখ শিমলু গছত দুষ্প্ৰাপ্য বৰঢোলাৰ বাহ দেখা গৈছে কলিয়াবৰ চতিয়ালৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ এনে এটা নান্দনিক দৃশ্য ৰাজ্য চৰকাৰী চিকিৎসা খণ্ডক ৰাইজৰ অধিক ওচৰলৈ লৈ যোৱাৰ এটা লক্ষ্য বৰপেটা কলেজ হাস্পিতালত মত বিনিময় এটা অনুষ্ঠানৰ আয়োজন জ্যেষ্ঠ নাগৰিক ভিন্ন ক্ষেত্ৰৰ বিশিষ্ট ব্যক্তিৰ সৈতে মত বিনিময় কৰিলে অধ্যক্ষ ডাঃ ৰমেন তালুকদাৰে বৰাক উপত্যকাৰ বহু চাহ বাগিচাৰ ভূমি অবৈধ বাংলাদেশীৰ দখলত পৰিছে বিশেষকৈ বন্ধ হৈ থকা বাগিচা দখল কৰি লৈছে অবৈধ বাংলাদেশীয়ে তাকে লৈ উদ্বিগ্নতাৰ পৰিৱেশৰ সৃষ্টি হৈছে বৰাকৰ চাহ বাগিচা কৰ্তৃপক্ষৰ মাজত ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল প্ৰধানমন্ত্ৰীৰ নতুন চৰকাৰখনৰ কেইবাগৰাকী মন্ত্ৰীয়ে প্ৰধানমন্ত্ৰীক উপলুঙা কৰিছে প্ৰধানমন্ত্ৰীক পুতলা আখ্যা দিছিল বহু আখ্যা দিছিল আৰু তাৰ পাছতে উভতি ধৰিছিল দেশখনৰে বিৰোধী দলে দেশখনৰ বিৰোধী দলসমূহে ৰাষ্ট্ৰপতিৰ পদত্যাগৰ আনকি দাবী উত্থাপন কৰিছিল আৰু তেনে সময়তে ট্ৰেণ্ডিঙত আহিছিল বয়কট মালদ্বীপ য'ত নেকি বলিউডৰ তাৰকাৰ পৰা ক্ৰীড়া জগতৰ তাৰকালৈ সকলোৱে হাত উজান দিছিল এই ট্ৰেণ্ডিঙত সকলোৱে সমৰ্থন জনাইছিল দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক শচীন তেণ্ডুলকাৰৰ পৰা আৰম্ভ কৰি অক্ষয় কুমাৰলৈ ৰণবীৰ কাপুৰৰ পৰা আৰম্ভ কৰি শ্ৰদ্ধা কাপুৰলৈ সকলোৱে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সমৰ্থন জনাই দেশবাসীক মালদ্বীপ ভ্ৰমণ নকৰিবলৈ আহ্বান জনাইছিল মালদ্বীপৰ পৰিৱৰ্তে লাক্ষাদ্বীপলৈ যোৱাৰ বাবে আহ্বান জনাইছিল ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে কৈছিল টুইট যোগে কিছু ফটো প্ৰকাশ কৰিছিল লাক্ষাদ্বীপৰ লাক্ষাদ্বীপৰ সেই নান্দনিক পৰিৱেশ লাক্ষাদ্বীপৰ সেই মনোমোহা পৰিৱেশ বিশ্বৰ সেই সুন্দৰ পৰিৱেশ আপলোড কৰিছিল ফটো আপলোড কৰি কৈছিল যে ভাৰতৰ মানুহে মালদ্বীপলৈ যোৱাৰ প্ৰয়োজন কিয় ভাৰততে ইমান সুন্দৰ ঠাই থকাৰ পিছত আৰু ইয়াতেই খৰ্গহস্ত হৈ উঠিছিল মালদ্বীপৰ কেইবাগৰাকীও মন্ত্ৰী তিনিগৰাকীকৈ কেবিনেট মন্ত্ৰীক আনকি নিলম্বন কৰা হৈছিল বহিষ্কাৰো কৰা হৈছিল ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীক কৰা এই অপমানসূচক মন্তব্য কেন্দ্ৰ কৰি কাৰণ মালদ্বীপত ভাৰতৰ পৰা বছৰি লাখ লাখ পৰ্যটক যায় মালদ্বীপৰ সেই বীজসমূহ উপভোগ কৰিবলৈ পৰ্যটন ক্ষেত্ৰৰ ওপৰতে নিৰ্ভৰশীল এখন দেশ মালদ্বীপ য'ত নেকি ভাৰতৰ পৰাই বহু পৰিমাণৰ ৰাজহ লাভ কৰে পৰ্যটনৰ ক্ষেত্ৰখনৰ পৰা মালদ্বীপে যদি ভাৰতৰ পৰা পৰ্যটক যোৱা বন্ধ হৈ পৰে তেতিয়াহ'লে মালদ্বীপৰ অৰ্থনৈতিক অৱস্থা শোচনীয় হৈ পৰিব কিন্তু শেহতীয়াকৈ চীনৰ প্ৰৰোচনাত মহম্মদ মৈজু নতুন ৰাষ্ট্ৰপতিয়ে চীনৰ প্ৰৰোচনাত কিছু নীতিৰ সালসলনি ঘটাইছে পৰম্পৰাৰ সালসলনি ঘটাইছে নতুন ৰাষ্ট্ৰপতি হিচাপে শপত লৈ নিয়ম আছিল যে মালদ্বীপৰ নতুন ৰাষ্ট্ৰপতি ভাৰত ভ্ৰমণ কৰিব লাগে কিন্তু সেই পৰম্পৰা ভংগ কৰি চীন ভ্ৰমণ কৰিছিল মহম্মদ মৈজুৱে এই কথা দিল্লী কিছু ক্ষুণ্ণ হৈ আছে তেনেদৰে এটা সংঘাত চলি আছিল আৰু সেই সংঘাতে তীব্ৰতৰ ৰূপ লাভ কৰিলে যেতিয়াই লাক্ষাদ্বীপৰ ফটো ছ'চিয়েল মিডিয়াত প্ৰধানমন্ত্ৰীয়ে প্ৰকাশ কৰিলে আৰু তাৰ পিছত প্ৰধানমন্ত্ৰীগৰাকীক কটু সমালোচনা কৰিলে মালদ্বীপ চৰকাৰে আৰু এই সংঘাত এনে পৰ্যায় পালেগৈ যে সকলোৱে ধিক্কাৰ দিলে গৰিহণা দিলে মালদ্বীপ চৰকাৰক আৰু আনকি দিল্লীৰ বিদেশ মন্ত্ৰণালয়লৈ তলব কৰা হৈছিল মালদ্বীপ চৰকাৰৰ প্ৰতিনিধিক তাতেও এই বিষয়টোৰ ওপৰত আলোচনা কৰা হৈছিল আনকি ক্ষমা খুজিবলৈ বাধ্য হৈছিল মালদ্বীপ চৰকাৰ কিন্তু চীনৰ প্ৰৰোচনাত এনেকুৱা ধৰণৰ কৰ্মকাণ্ড কৰি থকাৰ অভিযোগ উত্থাপন হৈ আহিছে আৰু শেহতীয়াকৈ এই যি ঘটনা পৰিঘটনা সংঘটিত হ'ল ভাৰতক সমালোচনা কৰা হ'ল মোদীক সমালোচনা কৰা হ'ল মোদীক অপমান কৰা হ'ল আৰু তাৰ পিছতেই কেন্দ্ৰই মালদ্বীপলৈ সাহায্য কৰ্তন কৰিছে আৰু সেই সাহায্য কৰ্তন কৰিয়েই সদ্যঘোষিত বাজেটত কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দেশখনলৈ 600 কোটি টকা দিয়া হ'ব 600 কোটিৰ আৰ্থিক সাহায্য প্ৰদান কৰা হ'ব বুলি আশ্বাস প্ৰদান কৰিছে আৰু ইয়াতেই এতিয়া বিপদাপন্ন হৈ উঠিছে মালদ্বীপ চৰকাৰ আৰু যাৰ বাবে ইয়াৰ সুযোগ ল'ব বিচাৰিছে পাকিস্তানে নিজেই দেউলীয়া হৈ থকা নিজেই আৰ্থিক সংকটত ডুবি থকা পাকিস্তান এতিয়া মালদ্বীপক সহায় কৰিবলৈ ওলাইছে আৰ্থিকভাৱে
যি নেকি যথেষ্ট সমালোচিত হৈছে ভাৰতৰ চিৰবৈৰী পাকিস্তান। প্ৰতিবাদমুখৰ লাডাখ কেন্দ্ৰশাসিত অঞ্চলৰ বাবে সংবিধানৰ হস্ত অনুসূচীৰ অধীনত সুৰক্ষাৰ দাবী হিতকো নিয়াচি ওলাই আহিল হাজাৰ হাজাৰ প্ৰতিবাদকাৰী। অৰুণাচল প্ৰদেশে ৰাজ্যখনৰ ভাৰত সীমান্ত থকা টাৱান ভ্ৰমণত সতৰ্কবাণী জাৰি কৰিছে। পশ্চিম কামিং আৰু টাৱাঙৰ প্ৰৱেশ আৰু প্ৰস্থানৰ ক্ষেত্ৰত সেনাবাহিনী আৰু সাধাৰণ পৰ্যটকৰ বাহনৰ বাবে যুগ্ম আৰু অযুগ্ম তাৰিখৰ ব্যৱহাৰ কৰিবলৈ আহ্বান জনাইছে। জম্মু কাশ্মীৰৰ শ্ৰীনগৰত প্ৰচণ্ড তুষাৰপাত তুষাৰপাতে আৱৰিছে ডাল হ্ৰদ। প্ৰচণ্ড তুষাৰপাতৰ বাবে বৰফৰ ডাঠ তৰপেৰে আবৃত হৈ পৰিছে চিকাৰাজ। জন্মবার্ষিকী লোকসভাৰ প্ৰাক্তন অধ্যক্ষ এম এ আয়াংগাৰক স্মৰণ, সদনৰ কেন্দ্ৰীয় প্ৰেক্ষাগৃহত শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন। উত্তৰ প্ৰদেশৰ অৰ্থনীতিৰ বাবে আশীৰ্বাদ স্বৰূপ হৈ পৰিছে অযোধ্যাৰ ৰাম মন্দিৰ। ৰাম মন্দিৰ দৰ্শনৰ বাবে দৈনিক বাঢ়িছে ভক্তৰ ভিৰ আৰু দৰ্শনাৰ্থীৰ ভিৰ বাঢ়িছে। অঞ্চলটোৰ পূৰ্বতকৈ বাঢ়িছে বেপাৰ বাণিজ্য। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জনসভালৈ ৰাইজক সোঁত দেখা গ'ল। হাজোৰ পৰা প্ৰায় 100খন বাছ আৰু 50খন ট্ৰাভেলাৰ বাহনেৰে প্ৰধানমন্ত্ৰীৰ সভালৈ আহিল যথেষ্টখিনি মানুহ। ৰহাৰ বগৰীগুৰিৰ পৰা হাইজেক হোৱা গুটখা 40 ট্ৰাক বেবেজিয়াৰ বাংঠাই গাঁৱত উদ্ধাৰ কৰা হ'ল। 1 ফেব্ৰুৱাৰীত হাইজেক হৈছিল ট্ৰাকখন। বেবেজিয়াৰ বাংঠাই গাঁৱৰ সমীপত ৰাখি থোৱা অৱস্থাত আৰক্ষীয়ে উদ্ধাৰ কৰিছে ট্ৰাকখন। অসমৰ প্ৰতিভাৱান টেবুল টেনিছ খেলুৱৈৰ বঁটা লাভ কৰে ৰাষ্ট্ৰীয় খেলুৱৈ জেনিছা বিপুলে। বাক্সা জিলাৰ বৰমাৰ খাৰুৱা নাৰিকল গৱেষণা কেন্দ্ৰত বাক্সা জিলা কৃষি বিজ্ঞান কেন্দ্ৰ আৰু নাৰিকল উন্নয়ন বোৰ্ডৰ উদ্যোগত পাঁচদিনীয়াকৈ অনুষ্ঠিত হোৱা থলুৱা সামগ্ৰী প্ৰস্তুতৰ প্ৰশিক্ষণৰ সোমবাৰে সামৰণি পৰে। বৈদেশিক পৰিক্ৰমা মন্ত্ৰণালয়ত এম টি এছ মাল্টিটাস্কিং ষ্টাফ হিচাপে কৰ্মৰত সত্যেন্দ্ৰ শিৱালক গ্ৰেপ্তাৰ কৰিছে ইউপিৰ এ টি এছে। তেওঁৰ বিৰুদ্ধে আই এছ আইৰ হৈ কাম কৰাৰ গুৰুতৰ অভিযোগ। কোনো গুৱাহাটী গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদৰ উদ্যোগত 19 সংখ্যক প্ৰতিষ্ঠা দিৱস উদযাপন গুৱাহাটী হাতীগাঁৱৰ বাঘ হাজৰিকা ভৱনত উদযাপন কৰা হয়। প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচী তামিলনাডুৰ পুডুকোটাই জিলাৰ কুলাথুৰ গাঁওখনত চলি আছে জালিকাটো অনুষ্ঠান। এই অনুষ্ঠানত 700টা মহে অংশগ্ৰহণ কৰিছে। জালিকাটো অনুষ্ঠান চাবলৈ ভিৰ লাগিল অসজনক। মাজুলী জিলা কংগ্ৰেছৰ উদ্যোগত কলা দিৱস পালন কৰা হ'ল। ভূপেন বৰা আক্ৰমণকাৰীক গ্ৰেপ্তাৰ নকৰা ক্ষোভ উজাৰিছে কংগ্ৰেছে। গড়মূৰাৰ ৰাজীৱ ভৱনত পালন কৰিছে কলা দিৱস। তেজপুৰতো কংগ্ৰেছৰ কলা দিৱসৰ কাৰ্যসূচী ৰাজীৱ ভৱনৰ সন্মুখত ৰূপায়ণ কৰিলে প্ৰতিবাদী কাৰ্যসূচী। ভাৰতজোৰ ন্যায় যাত্ৰাত ৰাহুল গান্ধীক অপদস্থ কৰা আৰু ভূপেন বৰা কৰা আক্ৰমণৰ বিচাৰ দাবী কৰিছে। হোজাৰ মুৰাঝাৰৰ চাঞ্চল্যকৰ ঘটনা স্বামীৰ বিৰুদ্ধে পত্নীক হত্যা কৰি আত্মহত্যাৰ উদ্যোগ গোটৰ অভিযোগ। স্বামী অভিযুক্ত ইনজামুল হক আৰু তেওঁৰ মাতৃ পিয়াৰা বেগমক গ্ৰেপ্তাৰ কৰিছে আৰক্ষী। পিয়ালিৰ ভৰাজুলি উৰাং গাঁৱৰ দুটাকৈ পৰিয়ালে খ্ৰীষ্টান ধৰ্ম হিৰি গ্ৰহণ কৰিছে। হিন্দু ধৰ্ম 13টা বছৰ পূৰ্বে হিন্দু এৰি খ্ৰীষ্টান হোৱা দুয়োটা পৰিয়ালৰ পুনৰ উভতি আহিছে হিন্দু ধৰ্মলৈ। পূৰ্বতকৈ বহল হ'ব বিমানবন্দৰৰ অভিমুখী পথ। মহানগৰী ধাৰাপুৰৰ পৰা বিমানবন্দৰলৈ 6-লেনযুক্ত পথৰ কাম ইতিমধ্যে আৰম্ভ কৰা হৈছে। দেওবাৰে খানাপাৰাৰ পৰা প্ৰধানমন্ত্ৰীয়ে স্থাপন কৰে প্ৰকল্পটোৰ আধাৰশিলা। আজমলৰ সভাত পুনৰ বিতৰ্ক। পুনৰ অসমীয়াৰ স্বাভিমান গামোচাক চৰম অপমানৰ ঘটনা। মঞ্চত গামোচা গচকিলে ইউডিএফৰ একাংশ নেতা কৰ্মীয়ে পাতদবাৰ দুমদুমীয়াত হোৱা সভাত সংঘটিত এই ঘটনা। ডেৰগাঁৱৰ লাচিত বৰফুকন পুলিচ একাডেমীত ঘটিল অঘটন। প্ৰশিক্ষণৰত দুটা গোটৰ মাজত হতাহতি, 6জন আহত হৈছে, চিকিৎসালয়ত ভৰ্তি। দিল্লী মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে দিল্লী আদালতৰ দ্বাৰস্থ ইডি পাঁচবাৰকৈ চমন দিয়াৰ পিছতো ইডিত হাজিৰ নোহোৱাৰ অভিযোগত কেজৰিৱালৰ বিৰুদ্ধে অভিযোগ দাখিল কৰিছে 7 ফেব্ৰুৱাৰীৰ শুনানি। ধেমাজিত ভয়ংকৰ দুৰ্ঘটনাত আৰক্ষী বিষয়াৰ মৃত্যু। পথ দুৰ্ঘটনাৰ মৃত্যু এছ আই গুলধৰ নিয়োগৰ অল্টো আৰু ট্ৰাকৰ মাজত হৈছিল সংঘৰ্ষ। ট্ৰাকৰ খুন্দা থিতাতে মৃত্যু আৰক্ষী বিষয়াজনৰ। এইবাৰ মুখ খুলিছে মানৱ চলিহাৰ প্ৰেমিকা বুলি নাম চৰ্চিত হৈ থকা যুৱতীগৰাকীয়ে। মানৱ চলিহাৰ লগত বৰ্তমান কোনো সম্পৰ্ক নাই বুলি দাবী কৰিছে পিংকি নামৰ যুৱতীগৰাকী। নগৰ মহাবিদ্যালয়ৰ চি আই ডিৰ অভিযান চলি নিযুক্তি প্ৰক্ৰিয়াত ভুৱা অনুসূচিত জাতিৰ প্ৰমাণ পত্ৰ ব্যৱহাৰৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। জেৰাৰ সন্মুখীন মহাবিদ্যালয়খনৰ অৱসৰপ্ৰাপ্ত উপাধ্যক্ষ কিৰণ হালৈ, অধ্যাপক টুম্পা পাল আৰু অৰ্চনা হালৈ। অসম কপুৱা ছাত্ৰ নেতা অনিমেষ ভূঞা হত্যাকাণ্ডৰ 5 অভিযুক্ত মুকলি হ'ল। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ পৰা জামিন লাভ কৰাৰ পিছতে শনিবাৰে মুকলি আকাশৰ তললৈ 5জন। ৰুমাজত 7 কোটি টকাৰ হেৰইনসহ গ্ৰেপ্তাৰ মিজোৰামৰ এগৰাকী যুৱতী 55টা কণ্টেইনাৰ জব্দ। এতিয়াও ৰহস্যৰ আৱৰ্তত অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ছাত্ৰ বৰেণ্যৰ মৃত্যুৰ ঘটনা পৰিয়ালৰ লোকে হত্যাকাণ্ড বুলি দাবী কৰাৰ বিপৰীতে বান্ধৱীয়ে দাবী কৰিছে এয়া দুৰ্ঘটনা বুলি।
নগাঁৱৰ দশম স্কুল খেলপথাৰত দিহানামৰ বিশ্ব ৰেকৰ্ডৰ অনুষ্ঠানত লাগিল উত্তেজনা। বিশ্ব ৰেকৰ্ডৰ কৰ্তৃপক্ষ উপস্থিত নোহোৱাত যথেষ্ট ক্ষোভ আয়োজিয়ে। বিজেপিৰ পিতামহ লালকৃষ্ণ আদবাণীলৈ দেশৰ সৰ্বোচ্চ সন্মান ভাৰতৰত্ন বঁটাৰে বিভূষিত লালকৃষ্ণ আদবাণী বঁটা ঘোষণাৰ পিছতে আদবাণীক শুভেচ্ছা জনালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। 2015 চনত ভাৰতৰ দ্বিতীয় সৰ্বোচ্চ অসামৰিক সন্মান পদ্মবিভূষণ বঁটাৰে সন্মানিত হৈছে লালকৃষ্ণ আদবাণী। বিজেপিৰ অন্যতম প্ৰতিষ্ঠাপক সদস্য আদবাণীলৈ তিনিবাৰকৈ দলৰ আদবাণীয়ে তিনিবাৰকৈ দলৰ সভাপতি হিচাপে কাৰ্যনিৰ্বাহ কৰিছে। 15 ফেব্ৰুৱাৰীৰ ভিতৰত লোকসভা নিৰ্বাচনৰ সময়সূচী ঘোষণা কৰিবলৈ সাজু হৈছে নিৰ্বাচন আয়োগ। ইয়াৰ পূৰ্বে অসমসহ বিভিন্ন ৰাজ্যৰ ভ্ৰমণসূচী সম্পন্ন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। UCC গৃহীত কৰাৰ দিশে উত্তৰাখণ্ড কেবিনেট অহা সপ্তাহত উত্তৰাখণ্ডত গৃহীত হ'ব। UCC ইতিমধ্যে বিশেষ সমিতিয়ে দাখিল কৰিছে প্ৰতিবেদন। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নতুন মুখ্য ন্যায়াধীশ নিযুক্তি, ৰাষ্ট্ৰপতিয়ে নিযুক্তি দিলে ন্যায়াধীশ বিজয় কৃষ্ণ। মৰিগাঁও লাহৰীঘাটত ভয়ংকৰ দুৰ্ঘটনা। লাহৰীঘাটৰ ৰজাগাঁৱত হোৱা পথ দুৰ্ঘটনাত তিতাতে নিহত বাইক আৰোহী। ধুবুৰীত আমাৰহাট থানাৰ অন্তৰ্গত বাসন্তিপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা। নিৰ্মীয়মান ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত দুৰ্ঘটনা। ওপৰলৈ ডাম্পাৰে পিছফালৰ পৰা খুন্দিয়ালে আন এখন ডাম্পাৰক, অথমপি প্ৰাণৰক্ষা চালক হেণ্ডিমেনক। নগাঁৱৰ কঠিয়াতলী প্ৰতি নিশা ভয়ংকৰ পথ দুৰ্ঘটনা। পথৰ কাষত ৰখাই থোৱা ডাম্পাৰত খুন্দা তীব্ৰবেগী বিলাসী বাহনৰ থিতাতে বিলাসী বাহনখনৰ চালকজন নিহত। বোকাখাত বহিখোৱা চাপৰিত অগ্নিকাণ্ড। এখন ব্ৰইলাৰ মুৰ্গীৰ ফাৰ্মত লাগিল জুই। এজন স্থানীয় লোকৰ বিয়া। স্থানীয় এখন বিয়াৰ পানী তোলা। দলৰ কেইজনমান যুৱকে আনন্দতে আতচবাজি জ্বলাওঁতে ফটকাৰ পৰা জুইৰ সূত্রপাত ঘটে। জীয়াই আছে পুনম পাণ্ডে। ভাইৰেল হৈছে পুনম পাণ্ডেৰ এটা ভিডিঅ'। চাৰ্ভাইকেল কেঞ্চাৰক লৈ সজাগতা বিয়পৰ বাবেহে অভিনেত্ৰীগৰাকীয়ে নাটক কৰাৰ দাবী কৰা হৈছে। শুৱালকুছিৰ আৰক্ষীৰ জালত পৰিছে দুধৰ্ষ চোৰ। ধৃত চোৰটো কমল দাস, গৃহস্থ। এই বিয়া খাবলৈ যোৱাৰ সুযোগতে লুটিছিল সোণৰ অলংকাৰ আৰু নগদ ধন। গোৱালপাৰা জিলা কৃষ্ণা আৰক্ষী থানাৰ অন্তৰ্গত খাৰডাং বজাৰৰ বন্যহস্ত্ৰীৰ সন্তৰা বন্যহস্ত্ৰীৰ জাকে অঞ্চলত প্ৰৱেশ কৰি এটা পৰিয়ালৰ বাসগৃহ ভাঙি লণ্ডভণ্ড কৰাৰ লগতে খাইটো বিলম্ব কৰিছে ধান চাউল। যোৰহাটৰ পকামুৰা ফুকন আলি পিঞ্জৰাবদ্ধ হৈছে নাহৰ ফুটুকি। যোৱা 25 জানুৱাৰীটো একে ঠাইতে পিঞ্জৰাবদ্ধ হৈছিল আকৌ এটা নাহৰ ফুটুকি। শিৱসেনাৰ নেতা গুলিয়া হত্যা কৰাৰ অভিযোগত গ্ৰেপ্তাৰ মহাৰাষ্ট্ৰ বিজেপিৰ বিধায়ক। ধৃত বিজেপি বিধায়ক গণপাত গায়কোৱাড়, বিধায়কজনৰ দুই সহযোগীকো গ্ৰেপ্তাৰ কৰা হৈছে। চোৱাইন ফ্লুত আক্ৰান্ত হৈছে ৰাজস্থানৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অশোক গেহলট। চোৱাইন ফ্লুৰ লগতে কোভিডৰ অৱস্থিতিও ধৰা পৰিছে তেওঁৰ দেহত। ইণ্ডিগ' বিমানত এথলিট সুবৰ্ণা ৰাজেক দুৰ্ব্যৱহাৰৰ গোটৰ অভিযোগ। ক্ৰু মেম্বাৰৰ বিৰুদ্ধে দুৰ্ব্যৱহাৰৰ অভিযোগ তুলিছে এথলিট সুবৰ্ণা ৰাজেক। শুকুৰবাৰে নতুন দিল্লীৰ পৰা চেন্নাইলৈ বিমানেৰে যাত্ৰা কৰিছিল। তেজপুৰত আটক কৰা হৈছে দুই আমেৰিকাৰ নাগৰিক। ভিতৰৰ লোক দুজন হৈছে জন মেথিউ বনে আৰু মাইকেল জেমছ ফ্লিনছোম। দুয়োগৰাকীয়ে ই পাছপৰ্টৰ সহায়ত ভাৰতত প্ৰৱেশ কৰিছিল ধৰ্ম প্ৰচাৰৰ উদ্দেশ্যলৈ আহি তেজপুৰ পাইছিলহি। বিহাৰৰ যাত্ৰীসকলৰ মাজত বিহাৰত দপ্তৰ বিতৰণ মন্ত্ৰীসকলৰ মাজত মুখ্যমন্ত্ৰী নীতিশ কুমাৰে নিজৰ হাতত ৰাখিছে গৃহ বিভাগ। বিত্ত, স্বাস্থ্য লগতে ক্ৰীড়া বিভাগ লাভ কৰিছে উপ মুখ্যমন্ত্ৰী সম্ৰাট চৌধুৰীয়ে। চৰাইদেউ জিলাৰ চলাপথাৰ শ্যামগাঁৱত পয়লেঙৰ বিশেষ কাৰ্যসূচী। বিগত বৰ্ষৰ 24 আগষ্টত পৰিনিৰ্বাণ ঘটা মহাথেৰা ভান্তেৰ বিশেষ পদ্ধতিৰে সংৰক্ষণ কৰি ৰখা নশ্বৰদেহ শনিবাৰে সুসজ্জিত ৰথত তোলাৰ পিছত অহা 5 ফেব্ৰুৱাৰীত ৰাষ্ট্ৰীয় মৰ্যাদাৰে সৎকাৰ কৰা হ'ব। বাক্সাত শহীদক চৰম অপমান। মাওবাদীৰ আক্ৰমণত নিহত শ্বহীদৰ নামত উচৰ্গিত পথত আজিও নপৰিলে চপৰা। মাটিৰ অৱশেষত পথটো মেৰামতি কৰাৰ বাবে নিজে ৰাইজ ওলাই আহিল। প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়লৈ অসমৰ যুৱকে লিখিলে চিঠি। ৰেল মন্ত্ৰণালয়ৰ লগতে নেডাৰলেণ্ডস্থিত ভাৰতীয় দূতাবাসলৈ গ'ল যুৱকজনৰ চিঠি। নানা সমস্যাৰে জৰ্জৰিত গহপুৰ ছয়দুৱাৰ শিক্ষা খণ্ডৰ অন্তৰ্গত একাংশ প্ৰাথমিক বিদ্যালয় শিক্ষাৰ্থীৰ অনুপাতে নাই। শিক্ষক আন্তঃগাঁথনিৰো অভাৱ একাংশ বিদ্যালয়ত। গুণোৎসৱ সমাগত 5 ফেব্ৰুৱাৰীৰ পৰা দুদিনীয়াকৈ গোৱালপাৰা জিলাত অনুষ্ঠিত হ'ব গুণোৎসৱ। ইতিমধ্যে গুণোৎসৱক লৈ বিদ্যালয়সমূহত ব্যাপক তৎপৰতা দেখা গৈছে। ইয়াৰ সৈতে বিদায় লৈছো, নমস্কাৰ।